ইতিপূৰ্বে বৰখলা সমষ্টিৰ বিজেপি বিধায়ক কিশোৰনাথে চিকিৎসালয়ত গৈ কভিড চিকিৎসা যি সময়ত চলি আছে সেই সময়ত এজন চিকিৎসকক মাৰপিট কৰাৰ অভিযোগ আহিছিল আৰু আমি ইতিমধ্যে অসম চৰকাৰক এই বিষয়ে অৱগত কৰিছিলোঁ, তেওঁৰ ওপৰত শাস্তিমূলক ব্যৱস্থা ল'ব লাগে। আজি UDFৰ বিধায়কজনৰ ক্ষেত্ৰত যি তৎপৰতাৰে এই চৰকাৰে শাস্তিমূলক ব্যৱস্থা লৈছে সেই তৎপৰতা মই শাসকীয় দলৰ বিধায়ক কিশোৰনাথৰ ক্ষেত্ৰত দেখা নাই, শাসকীয় দলৰ জ্যেষ্ঠ বিধায়ক দিলীপ পাল ডাঙৰীয়াৰ ক্ষেত্ৰত লোৱা দেখা নাই। এয়া কিন্তু দুৰ্ভাগ্যজনক। যোৱা সময়ছোৱাত ছ'চিয়েল মিডিয়াত বহুতেই বিতৰ্কিত মন্তব্য কৰি আছে। মই অসম চৰকাৰক আহ্বান জনাম, আমিনুল ইছলামৰ বিৰুদ্ধে যেনেকুৱা এটা মানে ষ্টেপ লৈছে তেনেকুৱা ষ্টেপ যেন অন্যসকলৰ ক্ষেত্ৰতো লয়। প্ৰথম কথা, আমি চৰকাৰক বিশ্বাস কৰিব লাগিব যে তেখেতসকলে যিসকল ৰোগীয়া তেখেতসকলক চিকিৎসা কৰিব লাগিব আৰু চিকিৎসা পাব লাগিব। এই ক্ষেত্ৰত যিহেতু ক'ভিড মহামাৰীৰ COVID-19ৰ তেনেকুৱা চিকিৎসা নাই, তেওঁলোকক কোৱাৰেণ্টাইন কৰিব লাগে, আইচলেশ্যন কৰিব লাগে আৰু ৰোগটো যিহেতু 15 দিনৰ ভিতৰত তাৰ লক্ষণ ফুটি উঠিব পাৰে, কেতিয়াবা লক্ষণ ফুটি নুঠিবও পাৰে। অসমত বিশেষকৈ এই ৰোগটোক সাম্প্ৰদায়িক ৰহণহানি বহুলোকে ছ'চিয়েল মিডিয়াত প্ৰচাৰ চলাই আছে, এইটো দুৰ্ভাগ্যজনক। তেখেতসকলে নাজানে যে পঞ্জাৱত নিৰ্মল সিং ৰাগী এজন পদ্মশ্ৰী প্ৰাপ্ত ধৰ্ম প্ৰচাৰক, তেখেতে কেইদিনমান আগত এই কৰোণা মহামাৰীত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে আৰু তেখেতে নিজে জনা নাছিল যে তেখেতৰ এই ৰোগ হৈছে, কাৰণ তেওঁ কিছুদিন আগত কানাডাৰ পৰা আহিছিল। কানাডাৰ পৰা অহাৰ পিছত তেখেতে পঞ্জাৱৰ 20খন গাঁও ভ্ৰমণ কৰিছিল আৰু তেখেতৰ এই ভ্ৰমণ এতিয়া ধৰা পৰিছে যে তেখেতৰ দ্বাৰা 29জন লোক ৰোগাক্ৰান্ত হৈছে, এই কৰোণা পজিটিভ তেওঁলোকৰ দেহত পোৱা গৈছে। আৰু তেখেতে যি 20খন গাঁও ভ্ৰমণ কৰিছিল সেই 20খন গাঁৱৰ 40,000 লোকক ইতিমধ্যে কোৱাৰেণ্টাইন কৰা হৈছে। সেই গতিকে যিটো কোৱা হৈছিল যে কৰোণা জেহাদ বা মহামাৰীৰ লগত ধৰ্মক জনি দিয়া হৈছে যে এইটো কোনোবাই মেলি দিছে, এইবিলাক কথাও কিন্তু খুব ভুল মন্তব্য। এনেকুৱা ধৰণৰ মন্তব্য দিয়াটো উচিত নহয় প্ৰথম কথা। দ্বিতীয় কথা, অন্য একাংশ লোকেও তেনেধৰণে কৈছে যে এওঁলোক নৰপশু, যিবিলাকে তবলিগত গৈছিলে তেওঁলোকক ফিলিপাইনছৰ নিচিনাকৈ গুলিয়াই মাৰিব লাগে, এনেকুৱা ধৰণৰ মন্তব্য আমাৰ বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ দিলীপ পাল ডাঙৰীয়াই কৈছিলে। মই সেই গতিকে তেওঁৰ ক্ষেত্ৰতো এনেকুৱা ধৰণৰ তৎপৰতা পুলিচৰ পৰা আশা কৰিম। সকলোকে ক'ম যেন কোনেও এই বেমাৰক লৈ সাম্প্ৰদায়িক ৰাজনীতি কৰিব নিবিচাৰে, এইটো অতি দুৰ্ভাগ্যজনক। আৰু বৰ্তমান যিখিনি স্বাস্থ্য বিভাগে পদক্ষেপ লৈছে এই পদক্ষেপখিনিত আমি সকলোৱে সহযোগিতা আগবঢ়োৱা উচিত।